Hello students, welcome to Pranjal's tutorial. আজি ভিডিওটো হৈ গৈছে অফিস এপ্লিকেশনৰ থাৰ্ড পাৰ্ট। এই পাৰ্টটোত আমি ওয়াৰ্ড প্ৰসেসৰৰ চাৰিটা অপচন ডিসকাস কৰিম। প্ৰথমটো গৈছে পিকচাৰ, সেকেন্ডটো গৈছে শেপ, তাৰপিছতো গৈছে চাৰ্ট আৰু লাষ্টৰটো গৈছে আমাৰ টেবল। এই চাৰিটা অপচন আমি ইনসাৰ্ট টেবত পাই যাওঁ। সো এটো গৈছে তোমালোকৰ টেবল, এটো পিকচাৰ, এটো শেপ আৰু এটো গৈছে আমাৰ চাৰ্ট। এই চাৰিটা অপচন আমি কেনেকে আমাৰ ডকুমেন্টত এড কৰিব পাৰিম, কেনেকে এটা ফৰমেট কৰিব পাৰিম, সেইখিনি বস্তু আজি আমি এই ভিডিওটোত চাম। ভিডিওটো দিয়া অলপ দেৰি হৈছে, মোৰ কম্পিউটাৰ সিস্টেমটো বেয়া হৈ গ'ল, যাৰ বাবে মই ভিডিও বনাব পৰা নাছিলো। সো যেতিয়া কম্পিউটাৰ সিস্টেমটো ভাল হৈছে মই তোমালোকৰ কাৰণে আজি ভিডিওটো লৈ আনিছো। আশা কৰোঁ তোমালোকৰ ভিডিওটো চাই ভাল লাগিব। আৰু যদি কিছুমান কনফিউজন থাকে বা ডাউট থাকে তেন্তে নিশ্চয় মোক কমেন্ট সেকশনত কমেন্ট কৰিবা। মই ট্ৰাই কৰিম তোমালোকৰ সেই কনফিউজন বা ডাউটখিনি ক্লিয়াৰ কৰিবৰ কাৰণে। আৰু এই সিৰিজটোৰ ভিডিওস আহিয়ে থাকিব। মই অকল সেইখিনি অপচনছে ডিসকাস কৰিছো যোনখিনি তোমালোকৰ বুকত দিয়া আছে। বাকি যোনবোৰ অপচনছ তোমালোকৰ বুকত দিয়া নাই সেইখিনি মই ডিসকাস নাই কৰা। এতিয়া আহি যাওঁ আমাৰ ফাৰ্স্ট টপিকটোলে। যেতিয়া আমি এখন পিকচাৰ এড কৰিব লাগে আমাৰ ডকুমেন্টত, তো কেনেকৈ আমি পিকচাৰ এড কৰিব পাৰিম। সো পিকচাৰ এড কৰিবৰ কাৰণে প্ৰথম আমি ইনসাৰ্ট টেবত ক্লিক কৰিব লাগিব। আমাৰ বাই ডিফল্ট হোম টেবত থাকে, আমি ইনসাৰ্ট টেবত ক্লিক কৰিম আৰু তাৰপিছত আমি পিকচাৰ অপচনটোত ক্লিক কৰিম। এটা পিকচাৰ অপচনটোত ক্লিক কৰিলে বাই ডিফল্ট আমাৰ ডকুমেন্টছৰ ভিতৰত থকা পিকচাৰ ফোল্ডাৰটো ওপেন হৈ যায়। তাত যদি তোমালোকৰ পিকচাৰ এখন থাকে তোমালোকে ইয়াৰ পৰা পিকচাৰখন সিলেক্ট কৰি ল'বা আৰু তাক এড কৰি দিবা। সো তোমালোকৰ পিকচাৰখন আহি যাব। এতিয়া যদি তোমালোকৰ পিকচাৰখন সাপোজ বেলেগ এটা লোকেশনত থাকে, সো তোমালোকে ইনসাৰ্ট টেবত ক্লিক কৰিবা, পিকচাৰছত ক্লিক কৰিবা আৰু ইয়াৰ পৰা তোমালোকে লেফট হ্যান্ড সাইডে দেখা পাইছে এটা নেভিগেশন পিন আছে, য'ৰ পৰা আমি ডিফাৰেন্ট ড্ৰাইভছখিনি এক্সেছ কৰিব পাৰোঁ। সাপোজ মোৰ এফ ড্ৰাইভৰ ভিতৰত যেনিবা মোৰ ফটো এখন আছে, তো মই এফ ড্ৰাইভত ক্লিক কৰিম। এতিয়া ইয়াত তোমালোকে দেখা পাইছে মোৰ এইখন ফ্লাৱাৰ্স 1 নামৰ ফটোখন আছে। সো মই এখন সিলেক্ট কৰিম আৰু ইয়াৰ পৰা ইনসাৰ্ট কৰিম। সো তোমালোকে বেলেগ এটা ফোল্ডাৰ বা বেলেগ এটা ড্ৰাইভ এক্সেছ কৰিবৰ কাৰণে তোমালোকৰ লেফট হ্যান্ড সাইডত যোনটো নেভিগেশন পিন আছে সেই তাৰ পৰা তোমালোকে সেই ড্ৰাইভটোলৈ মুভ কৰিবা। প্ৰথম যেতিয়া তোমালোকৰ ফাইলটো লোকেট হৈ আছে, ইমেজ ফাইলটো লোকেট হৈ আছে, সেইটো সিলেক্ট কৰিবা আৰু তাক ইনসাৰ্ট কৰি দিবা। তোমালোকৰ পিকচাৰখন আহি যাব। এটা পিকচাৰখন অহাৰ পিছত আমি ওপৰত দেখা পাইছো যে আমাৰ এটা নতুনকৈ টেব শো হৈছে, সেইটো হৈছে আমাৰ ফৰমেট টেব। এই ফৰমেট টেবৰ ভিতৰত আমাৰ ডিফাৰেন্ট ফৰমেটিং অপচনছখিনি আছে। সো তোমালোকে যেতিয়াই এখন পিকচাৰত ক্লিক কৰিবা, সো ওপৰত তোমালোকৰ পিকচাৰ টুলছ এইটো টেব আহি যাব আৰু তাৰ ভিতৰত আমি দেখা পাইছো যে আমাৰ ফৰমেট টেবটো আছে। সো ফৰমেট টেবৰ ভিতৰতে পিকচাৰ ফৰমেট কৰিব পৰা যিমানখিনি অপচনছ আছে আমি গোটেই অপচনছখিনি ইয়াতে পাই যাম। এতিয়া প্ৰথমটো হৈ গৈছে ৰিমুভ বেকগ্ৰাউণ্ড, যেনে আমি পিকচাৰখন বা বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব লাগে, দেন আমি ৰিমুভ বেকগ্ৰাউণ্ড অপচনটোত ক্লিক কৰিম। দেন আছে আমাৰ কাৰেকশ্যন। সো ইয়াৰ পৰা আমি কালাৰ কাৰেকশ্যনছ কৰিব পাৰিম। সো আমাৰ ব্ৰাইটনেছ, কণ্ট্ৰাষ্ট সেইখিনি আমি এডজাষ্ট কৰিব পাৰিম। সো তোমালোকৰ ডিফাৰেণ্ট অপচনছ দিয়া আছে, ইয়াৰ পৰা তোমালোকে চেক কৰি চাব পৰা কোনটো ভাল লাগিছে তোমালোকৰ পিকচাৰখনত। দেন নেক্সট আছে কালাৰ। আমি আমাৰ পিকচাৰখন ডিফাৰেণ্ট কালাৰ্ছলৈ কনভাৰ্ট কৰিব পাৰিম। ইয়াত আৰ্টিষ্টিক ইফেক্টছো আছে, তোমালোকে সেইখিনিও এপ্লাই কৰি চাব পাৰা কোনটো ইফেক্ট তোমালোকৰ ভাল হ'ব। যেনেকৈ এইটো মই ট্ৰাই কৰি দেখাইছোঁ তোমালোকক। নেক্সট আহি গ'ল আমাৰ কম্প্ৰেছ পিকচাৰ। এইটো আমাৰ দৰকাৰ নাই, এইটো আমি তেতিয়া ইউজ কৰোঁ যেতিয়া আমি আমাৰ ডকুমেণ্টটোৰ চাইজটো কম কৰিব বিচাৰিছোঁ, যাতে আমি ডকুমেণ্টটো বেলেগক মেইল কৰিব পাৰিম। তেতিয়া আমাৰ পিকচাৰ্ছখিনি চাইজ বেছি হ'লে আমাৰ ডকুমেণ্টটো মেইল কৰাত অসুবিধা হ'ব, গতিকে আমি পিকচাৰ্ছখিনি কম্প্ৰেছ কৰোঁ যাতে তাৰ চাইজটো ৰিডিউচ হৈ যায়। নেক্সট হ'ব চেঞ্জ পিকচাৰ। সো এইখন পিকচাৰ নালাগে বা তোমালোকৰ বেলেগ এখন পিকচাৰ লাগে, তেতিয়া তোমালোকে চেঞ্জ পিকচাৰ অপচনটো ইউজ কৰিবা। ইয়াত আহি গ'ল তোমালোকৰ পিকচাৰ ষ্টাইলছ। বহুতখিনি পিকচাৰ ষ্টাইলছ আমাৰ ওচৰত এভেইলেবল আছে। ইয়াৰ পৰা আমি জল্দি বেলেগ পিকচাৰ ষ্টাইলছ আমাৰ পিকচাৰখনৰ ওপৰত এড কৰিব পাৰিম। সো তোমালোকে দেখা পাইছা ডিফাৰেণ্ট পিকচাৰ ষ্টাইলছ আছে, যোনটোৱে তোমালোকৰ ভাল লাগে ইয়াৰ পৰা তোমালোকে সিলেক্ট কৰি ল'ব পাৰিবা। দেন তোমালোকে পিকচাৰ বৰ্ডাৰ দিব পাৰিবা, ইয়াৰ পৰা পিকচাৰ বৰ্ডাৰ অপচনটো ইউজ কৰি পিকচাৰত ইফেক্টছ দিব পাৰিবা, শ্বেডো ইফেক্ট দিব পাৰিম, আমি ৰিফ্লেকশ্যন দিব পাৰিম, গ্ল' দিব পাৰিম। সো 3D ইফেক্টছো দিব পাৰিম। ডিফাৰেণ্ট টাইপছৰ ইফেক্টছ আছে। সো তোমালোকে সেই ইফেক্টছখিনি এপ্লাই কৰিব পাৰিবা নিজৰ পিকচাৰৰ ওপৰত। পিকচাৰটো আমি এনেকৈ ৰিচাইজ কৰোঁ। সো তোমালোকে এইটো দেখা পাইছা, তোমালোকে এনেকৈ ৰিচাইজ কৰিব পাৰিবা। সো তোমালোকৰ পিকচাৰটো যেনিবা সৰু ডাঙৰ কৰিব লাগে, তো ইজিলি তোমালোকে এনেকৈ পিকচাৰটো ৰিচাইজ কৰিব পাৰিবা। এতিয়া এই পিকচাৰখনৰ যেনিবা আমি পজিশ্যনটো চেঞ্জ কৰিব লাগে। ছাপ'জ মই ডকুমেণ্টটোৰ মাজলৈ নিব লাগে পিকচাৰখন, দেন আমি কোনটো অপচন ইউজ কৰিম, আমি পজিশ্যন অপচনটো ইউজ কৰিম। সো পজিশ্যন অপচনটোত ক্লিক কৰিম। ইয়াত তোমালোকে দেখা পাইছা ডিফাৰেণ্ট পজিশ্যনছ আছে। সো যদি মোক মাজত লাগে তেতিয়াহ'লে মই এইটো অপচন চিলেক্ট কৰি ল'ম। যদি মোক টপ ৰাইট হেণ্ড চাইডে লাগে দেন মই এইটো অপচন চিলেক্ট কৰিম। যদি মোক বটম ৰাইটত লাগে এইটো অপচন চিলেক্ট কৰিবা। দেন ছাপ'জ টপ লেফ্টত লাগে এইটো অপচন চিলেক্ট কৰা। সো তোমালোকৰ ডিফাৰেণ্ট পজিশ্যনছত তোমালোকৰ ইমেজখন ৰাখিব পাৰিবা। নেক্সট অপচনটো হৈ গ'ল ক্ৰপ।
সো ক্ৰপ অপশনটো ইউজ কৰি পেলাই আমি যোনটো আনৱান্টেড পাৰ্ট আছে আমাৰ ফটোখনৰ সেই আনৱান্টেড পাৰ্টটো ৰিমুভ কৰিব পাৰিম এটা সাপোজ মোক এই গছজোপা নালাগে দেন মই ইজিলি গছজোপা ক্ৰপ কৰিব পাৰিম মই এই ক্ৰপ অপশনটোত ক্লিক কৰিম আৰু যোনটো পাৰ্ট নালাগে মই সেই পাৰ্টটো ৰিমুভ কৰি দিম তোমালোকে এবাৰ সিলেকশনটো কৰাৰ পিছত এন্টাৰ প্ৰেছ কৰি দিবা বা মাউসেদি ক্লিক কৰি দিলেও হ'ব তোমালোকৰ সেই পাৰ্টটো ক্ৰপ হৈ যাব সো ক্ৰপ অপশনটো ইউজ কৰি পেলাই আমি যোনটো আনৱান্টেড পাৰ্ট আছে পিকচাৰখনৰ সেই আনৱান্টেড পাৰ্টটো ৰিমুভ কৰিব পাৰোঁ এটা নেক্সট অপশনটো হ'ল আমাৰ শেপ সো কেতিয়াবা আমি যেতিয়া আমাৰ ডকুমেন্টছত ডায়াগ্ৰামছ বনাব লাগে বা ফ্লো চাৰ্ট বনাব লাগে তেতিয়া আমি শেপছ অপশনছ ইউজ কৰোঁ সো ইয়াত ডিফাৰেন্ট টাইপছ অফ শেপছ আছে তো তোমালোকৰ যোনটো শেপে লাগে হেতু সিলেক্ট কৰি লবা সাপোজ মই এটা কাৰণে এটো শেপে লৈ লৈছো আৰু এটো ড্ৰ কৰি দিছো জাস্ট ক্লিক এন্ড ড্ৰেগ কৰিবা তোমালোকৰ সেই শেপটো ক্ৰিয়েট হৈ যাব আৰু যেতিয়া তোমালোকে শেপটো ড্ৰ কৰিবা আকৌ পিকচাৰৰ নিচিনাকৈ ইয়াতো ফৰমেট টেবটো আমাৰ ভিজিবল হৈ যায় এই ফৰমেট টেবৰ ভিতৰতে শেপটো এডিট কৰিব পৰা যিমানখিনি ফৰমেটিং অপশনছ আছে গোটেইখিনি ইয়াতে এভেইলেবল আছে সো ইয়াৰ পৰা তোমালোকে শেপছখিনি ইজিলি কম টাইমৰ ভিতৰত ফৰমেট কৰিব পাৰিবা সো ইয়াত দেখিছা তোমালোকৰ ডিফাৰেন্ট শেপ ষ্টাইলছ আছে সো হেখিনি তোমালোকে এপ্লাই কৰিব পাৰিবা ইয়াত থিম আছে আমি কালাৰটো অটোমেটিক্যালি হেতু কালাৰ লৈ ল'ব দেন তোমালোকে শেপটো বেলেগ কালাৰ দি ফিল কৰিব পাৰা সো বস ডিফাৰেন্ট কালাৰছ আছে যোনটো কালাৰ দিব বিচাৰিছা হেতু তোমালোকে শেপ ফিল অপশন ইউজ কৰি দিব পাৰিবা বৰ্ডাৰটো কাৰণে তোমালোকে শেপ আউটলাইন অপশনটো ইউজ কৰিবা শেপটো আমি যেনেকৈ পিকচাৰৰ ওপৰত ডিফাৰেন্ট ইফেক্টছ দিব পাৰোঁ ঠিক তেনে ধৰণে আমি শেপৰ ওপৰতো ডিফাৰেন্ট ইফেক্টছ এপ্লাই কৰিব পাৰোঁ যদি আৰু শেপ লাগে দেন তোমালোকে এই ইনসাৰ্ট শেপ গ্ৰুপটো দেখিছা ইয়াত তোমালোকে ডিফাৰেন্ট শেপছ এভেইলেবল আছে ইয়াৰ পৰা যোনটো নেক্সট শেপ লাগে সাপোজ এই স্মাইলিটো লৈ লৈছো হেতু শেপ তোমালোকে ড্ৰ কৰিবা এই ইনসাৰ্ট শেপ অপশনটোৰ পৰা আমি কি কৰিব পাৰিম আমি ডিফাৰেন্ট শেপছ নতুনকৈ এড কৰিব পাৰিম আৰু পজিশন অপশনটো দি আমি শেপটো ডিফাৰেন্ট লোকেশনত পজিশন কৰিব পাৰিম সো যোনটো জায়গাতে তোমালোকে শেপটো পজিশন কৰিব বিচাৰিছা হেতু জায়গা তোমালোকে শেপটো পজিশন কৰিব পাৰিবা এটা ইয়াত মই কেটামান অপশন কৈ থওঁ এটা হৈছে আমাৰ ব্ৰিং ফৰৱাৰ্ড সেন্ড বেকৱাৰ্ড সো এটা দুটা শেপ আছে মোৰ চোৱা প্ৰথম যোনটো স্মাইলি আছে হেতু মোৰ যোনটো বক্স আছে তাৰ ওপৰত আছে মই যদি স্মাইলিটো মই পিছলৈ পঠিয়াব বিচাৰো দেন মই সেন্ড বেকৱাৰ্ড অপশনটোত ক্লিক কৰি দিম দেন মোৰ স্মাইলি শেপটো যোনটো বক্স শেপ আছে তাৰ বেক সাইডে গুচি যাব আকৌ যদি মই তাক স্মাইলি শেপটো বক্স শেপটো আগলৈ আনিব বিচাৰিছো দেন মই ব্ৰিং ফৰৱাৰ্ড অপশনটোত ক্লিক কৰি দিম সো স্মাইলি শেপটো মোৰ ফ্ৰণ্টত আহি যাব আৰু বক্সটো তাৰ পিছলৈ গুচি যাব সো এই দুটা অপশনে বহুত দৰকাৰী হয় এটা হৈছে ব্ৰিং ফৰৱাৰ্ড নেক্সট হৈ গৈছে সেন্ড বেকৱাৰ্ড দেন যদি আমি শেপটোৰ ভিতৰত টেক্সট লিখিব বিচাৰো বা কিবা এটা মেছেজ লিখিব বিচাৰো দেন আমি শেপটোৰ ওপৰত প্ৰথম শেপটো সিলেক্ট কৰিবা তাৰ ওপৰত ৰাইট ক্লিক কৰিবা আৰু এড টেক্সট অপশনটোত যাবা সো যেতিয়া তোমালোকে এড টেক্সট অপশনটোত ক্লিক কৰিবা তাৰ পিছত তোমালোকে তাত টেক্সট এড কৰিব পাৰিবা সাপোজ মই এটো দি দিছো গ্ৰীন বক্স সো এনেকৈ আমি ইয়াত টেক্সট এড কৰিব পাৰিম এবাৰ টেক্সট এড কৰাৰ পিছত আমাৰ ওচৰত ভেৰিয়াছ টেক্সট ষ্টাইলছ এভেইলেবল আছে যোনখিনি আমি এপ্লাই কৰিব পাৰিম ঠিক আছে তো তোমালোকে হেখিনি এই ৱৰ্ড আৰ্ট ষ্টাইলছৰ পৰা এপ্লাই কৰিব পাৰিবা সো ৱৰ্ড আৰ্ট ষ্টাইলছৰ পৰা আমি টেক্সটৰ ওপৰত ভেৰিয়াছ ইফেক্টছ এড কৰিব পাৰিম দেন নেক্সট অপশনটো হৈ গ'ল আমাৰ চাৰ্ট এটা যেনিবা আমি আমাৰ ডকুমেন্টত এখন চাৰ্ট এড কৰিব লাগে তো চাৰ্ট কেনেকৈ এড কৰিম এটা আমি প্ৰথম ইনসাৰ্ট টেবত যাম তাৰ পিছত আমি চাৰ্ট অপশনটোত ক্লিক কৰিম ইয়াত তোমালোকে দেখা পাইছে যে ভেৰিয়াছ টাইপছ অফ চাৰ্টছ এভেইলেবল আছে আমাৰ ওচৰত সো আমাৰ ওচৰত কলম চাৰ্ট আছে লাইন চাৰ্ট আছে পাই চাৰ্ট আছে বাৰ চাৰ্ট আছে এৰিয়া চাৰ্ট আছে ঠিক তেনে ধৰণে আৰু বহুত চাৰ্ট আছে তো তোমালোকৰ যোনটো টাইপৰ চাৰ্ট লাগে সেই চাৰ্টটো তোমালোকে সিলেক্ট কৰিবা সাপোজ মই এটা কাৰণে এই চাৰ্টটো সিলেক্ট কৰিছো আৰু ওকেত ক্লিক কৰি দিবা যেতিয়া তোমালোকে ওকেত ক্লিক কৰি দিবা তো দেখা পাইছে আমাৰ ওচৰত আমাৰ স্ক্ৰীনখন দুভাগ হৈ গ'ল যোনটো লেফট হ্যান্ড সাইডৰ পাৰ্ট আছে তাত আমাৰ চাৰ্টখন জেনাৰেট হৈ আছে আৰু ৰাইট হ্যান্ড সাইডে আমাৰ টেবুলখন আছে এটা আমি কি কৰিব লাগিব প্ৰথম আমি আমাৰ টেবুলখন এডিট কৰিব লাগিব যাতে আমাক যোনখন চাৰ্ট লাগে হেতু জেনাৰেট হয় ইয়াত এখন বাই ডিফল্ট টেবুল ক্ৰিয়েট হৈ যায় তাৰ ওপৰত বেসড হৈ পেলাই আমাৰ চাৰ্টখন জেনাৰেট হৈ আছে এটা আমাক এইখন চাৰ্টটো নালাগে আমি নিজৰ টেবুলখনৰ ওপৰত বেস কৰিহে আমাক চাৰ্টটো লাগিব সো আমি কি কৰিম আমি টেবুলখন ইয়াত ক্ৰিয়েট কৰিম যোনখন এক্সেল স্প্ৰেডশীট খোল খাই আছে তাত আমি কি কৰিম আমাৰ টেবুলখন ক্ৰিয়েট কৰি দিম সো তোমালোকক দেখাবৰ কাৰণে মই কুইকলি এখন টেবুল ক্ৰিয়েট কৰি দিছো যেনেকৈ ইয়াত যে ষ্টুডেন্টৰ নেম আছে ষ্টুডেন্ট নেম দেন নেক্সট ইয়াত যে ষ্টুডেন্টৰ ইংলিছৰ মাৰ্কছ আছে ইয়াত মেথছৰ মাৰ্কছ আছে ইয়াত যে সায়েন্সৰ মাৰ্কছ আছে দেন ষ্টুডেন্ট কিটা নাম দিছো মই এটা কাৰণে ABCD দি দিছো দেন মার্কস খিনি দি দিছো সাপোজ 43 24 then about 36
67 82 57 54 78 59 68 50 42 79 So table khon মই create কৰিলো এতিয়া চোৱা ইয়াত আমাৰ টেবুল খনত কি কি ইনফৰমেশন আছে ষ্টুডেন্টৰ নাম আছে আৰু ষ্টুডেন্ট কেইটাই তিনটা সাবজেক্টত পোৱা মাৰ্কস আছে সো ষ্টুডেন্ট এ ইংলিশত ম্যাথছত আৰু সায়েন্সত কি মাৰ্কস পাইছে ষ্টুডেন্ট বি এ ইংলিশ ম্যাথছ আৰু সায়েন্সত কি মাৰ্কস আছে তেনেকে সি আৰু ডি এ ইংলিশ ম্যাথছ আৰু সায়েন্সত কি মাৰ্কস আছে আমাৰ টেবুল খনত আছে এটা এই টেবুল খনৰ ওপৰত বেস কৰি আমাৰ চাৰ্টটো অটোমেটিক্যালি জেনাৰেট হৈ যায় তো ইয়াত তোমালোকে দেখা পাইছে এতিয়া আমি চাৰ্টখন চাই গম পাম যে সবচে বেছি কোনে ম্যাথছত পাইছে সবচে বেছি ম্যাথছত কোনে পাইছে আমাৰ বি এ পাইছে দেন সবচে বেছি ইংলিশত কোনে পাইছে আমাৰ সাপোজ ডি এ পাইছে সবচে বেছি সায়েন্সত কোনে পাইছে সাপোজ সি এ পাইছে সো চাৰ্টখনৰ পৰা আমি ইনফৰমেশনস কিনি ইন্টাৰপ্ৰিট কৰিব পাম আমি তাৰ পৰাই গম পাই যে আমাক টেবুলখন নহলো হয় এটা যেতিয়া তোমালোকৰ চাৰ্টখন বনাই হৈ যায় তোমালোকে জাস্ট এক্সেল স্প্ৰেডশীটটো ক্লোজ কৰি দিবা সো তোমালোকৰ চাৰ্টখন ৰেডি এটা তোমালোকে চাৰ্টখনৰ ওপৰত ডিফাৰেন্ট চাৰ্ট ষ্টাইলছ আছে এখিনি এপ্লাই কৰিব পাৰা সো তোমালোকৰ যোনটো চাৰ্ট ষ্টাইল লাগে So various chart styles available আছে তাৰপৰা তোমালোকে কোনবা এটা সিলেক্ট কৰিবা ডিফাৰেন্ট চাৰ্টস লেআউট আছে তো কেনেকৈ তোমালোকে চাৰ্টটো প্ৰেজেন্ট কৰিব বিচাৰিছা সপোজ চাৰ্টখনৰ লগত তোমালোকে টেবুলখনো দেখাব বিচাৰিছা দেন এটো লেআউট সিলেক্ট কৰিবা যদি তোমালোকে চাৰ্টখনৰ লগত মাৰ্কস কিটাও শো কৰিব বিচাৰিছা দেন তোমালোকে এটো লেআউট সিলেক্ট কৰিবা সো various লেআউটস আমাৰ ওচৰত available আছে ইয়াৰ পৰা তোমালোকৰ যোনটোৱে ভাল লাগে হে লেআউটটো তোমালোকে সিলেক্ট কৰিবা যদি তোমালোকৰ কিছুমান মডিফিকেশনস কৰিব লাগে চাৰ্টখনত দেন তোমালোকে এডিট ডাটা অপচনটোত ক্লিক কৰিবা ইয়াত ক্লিক কৰাৰ লগে লগে আকৌ আমাৰ এক্সেল স্প্ৰেডশীটটো খুল খাই যাব সো মই তোমালোকক দেখাই দিছো এতিয়া মই এডিট ডাটাত ক্লিক কৰিম যেতিয়া আমি এডিট ডাটাত ক্লিক কৰো আমাৰ এক্সেল স্প্ৰেডটো খুল খাই যায় ইয়াত আমি মডিফিকেশন কৰিব পাৰোঁ সাপোজ এটো 54 নহয় যেনেবা 64 হ'ব লাগিছিল দেন 64 কৰি দিম দেন সাপোজ 42 টু যেনেবা 72 হ'ব লাগিছিল দেন 72 কৰি দিম সো এনেকে আমি ডাটাখিনি মডিফিকেশনস কৰিব পাৰিম যেতিয়া আমি মডিফিকেশনস খিনি কৰি দিম অটোমেটিক্যালি হে মডিফিকেশনস খিনি আমাৰ চাৰ্টটো শো হৈ যাব সো তোমালোকে এক্সট্ৰাকে আকৌ একো কৰিব নালাগে জাস্ট তোমালোকে এক্সেল স্প্ৰেডশীটত যোনখিনি মডিফিকেশনস কৰিব বিচাৰিছা এখিনি কৰি দিয়া অটোমেটিক্যালি হে মডিফিকেশনস খিনি আমাৰ ওয়াৰ্ডৰ চাৰ্টত ৰিপ্ৰেজেন্ট হৈ যাব সো এটো আসলে কেনেকৈ আমি আমাৰ চাৰ্টস ব্লক জেনাৰেট কৰিম সো তোমালোকে বেলেগ বেলেগ টাইপৰ চাৰ্টস জেনাৰেট কৰিব পাৰিবা ঠিক সেম প্ৰসেস হতে এটা নেক্সট অপশনটো হ'ল আমাৰ টেবল সো এই অপশনটো এটা টেবল এখন আমি আমাৰ ওয়াৰ্ডত কেনেকৈ ক্ৰিয়েট কৰিম সো টেবল ক্ৰিয়েট কৰিব কাৰণে আমি ইনসাৰ্ট টেবত যাম আৰু টেবলত ক্লিক কৰিম এটা যেতিয়া আমি টেবলত ক্লিক কৰো আমাৰ ওচৰত ভেৰিয়াছ মেথডছ আছে যোনটো ইউজ কৰি পেলাই আমি টেবল ক্ৰিয়েট কৰিব পাম প্ৰথমটো হৈছে আমাৰ এই গ্ৰিডটো সো এই গ্ৰিডটো ইউজ কৰি পেলাই ইজিলি আমি কম টাইমৰ ভিতৰত টেবল ক্ৰিয়েট কৰিব পাৰিম সেকেন্ড অপশনটো হৈছে আমাৰ ইনসাৰ্ট টেবল সো ইনসাৰ্ট টেবল অপশন ইউজ কৰি পেলাই আমি টেবল ক্ৰিয়েট কৰিব পাম থাৰ্ড টো হৈছে ড্ৰ টেবল আমি ড্ৰ টেবল ইউজ অপশন টু ইউজ কৰি পেলাই আমাৰ টেবলস ব্লক ক্ৰিয়েট কৰিব পাওঁ সো ভেৰিয়াছ অপশনস আছে যোনখিনি ইউজ কৰি পেলাই খুব কম টাইমৰ ভিতৰতে আমি আমাৰ টেবলখন ইজিলি ক্ৰিয়েট কৰিব পাৰিম এটা মই এটা এটাকে তোমালোকক গুটেইটা দেখাই দিছো প্ৰথমটো হৈছে গ্ৰিড সো ইয়াৰ পৰা তোমালোকে সিলেক্ট কৰি লবা কেটা কলম আৰু কেটা ৰো লাগে সপোজ এটো আৰু তাৰ পিছত তোমালোকে টেবলখন ফিল কৰি দিয়া সপোজ নেম ইংলিশ ম্যাথছ সায়েন্স ষ্টুডেন্টৰ নামটো সাপোজ যেনিবা এ ই মাৰ্কস পাইছে ইংলিশত 56 দেন 78 দেন 46 দেন ষ্টুডেন্টৰ নামটো সাপোজ বি ই মাৰ্কস পাইছে যেনিবা 54 দেন 34 দেন সাপোজ 85 নেক্সট ষ্টুডেন্টৰ নাম সাপোজ সি ই পাইছে যেনিবা 39 56 74 দেন নেক্সট ষ্টুডেন্টৰ নামটো সাপোজ যেনিবা ডি ই পাইছে যেনিবা 57 38 67 ঠিক আছে এতিয়া যদি আৰু ৰো নালাগে যেনিবা তো তোমালোকে এই ৰোটো সিলেক্ট কৰিবা আৰু ৰাইট ক্লিক কৰি ইয়াক ডিলিট কৰি দিবা ডিলিট সেলস ডিলিট এন্টায়াৰ ৰো এন্ড ওকে সো আমাৰ ৰোটো ডিলিট হৈ যাব সো এইখন আমাৰ টেবল ক্ৰিয়েট হ'ব এতিয়া আমি এই টেবলখনত মডিফিকেশনস কৰিব পাৰিম আমি টেবলখনত কালাৰিং কৰিব পাৰিবা সো তোমালোকে লেআউট ডিজাইন টেবত যাবা ইয়াত তোমালোকে দেখা পাইছে যে ডিফাৰেন্ট টেবল ষ্টাইলছ আছে যোনটো টেবল ষ্টাইলছে তোমালোকৰ ভাল লাগিছে সেই টেবল ষ্টাইলটো তোমালোকে সিলেক্ট কৰিবা সো খুব কম টাইমৰ ভিতৰতে তোমালোকে টেবলখন ডিজাইন কৰিব পাৰিবা সো প্ৰথম অপশনটো আমি চাই ললো যে আমি কেনেকৈ টেবল ক্ৰিয়েট কৰিব পাওঁ আমি এই গ্ৰিডটো ইউজ কৰি পেলাই আমাৰ টেবলছখিনি ক্ৰিয়েট কৰিব পাওঁ এতিয়া মই তোমালোকক সেকেন্ড অপশনটো দেখাই দিছো
তো তোমালোকে ইনসাৰ্টত যাবা টেবুলত ক্ৰিয়েট কৰিবা আৰু ইনসাৰ্ট টেবুল অপচনটোত ক্লিক কৰিবা ইয়াত তোমালোকক খুদিব যে কলম কেটা লাগে ৰো কেটা লাগে সাপোজ মই 2 কলমছ দি দিছো এণ্ড 3 rows দি দিছো আৰু ওকে কৰি দিবা সো এখন আমাৰ টেবুল ক্ৰিয়েট হৈ গল তাৰ পিছত তোমালোকে টেবুলখনৰ ওপৰত ডিফাৰেন্ট ফৰমেটিং ষ্টাইলছ আছে যোনটোৱে ভাল লাগে হেতু এপ্লাই কৰি দিবা তোমালোকে নিজৰ মতে কাস্টমাইজ কালাৰ দিব পাৰা সাপোজ এটো তোমাৰ ৰেড না লাগে তোমালোকক বেলেগ এটা কালাৰ সিলেক্ট কৰিবা শেডিংত যাবা এবাৰ তোমালোকক যোনটো কালাৰ লাগে হেতু এপ্লাই কৰিবা এনেকে তোমালোকে ডিফাৰেন্ট rows different colors use কৰিব পাৰা Okay, third option to hoise amar draw table. So draw table option to use kori pela ami amar tables kini create koribo. So draw table at ami manually amar table khon draw koribo lagbo. So tomaloke yat click koriba draw table at eta pencil nisna eta icon ahi jay tomaloke click kori just draw kori diba table khon. Then tomaloke enake divide kori dim column to aru ami enake manually ami amar table khon draw koribo lagbo. So eto option hoise amar draw table. এনেকৈ ইজিলি আমি আমাৰ টেবলছ কিনি ক্ৰিয়েট কৰিব পাম সো এই তিনটা অপচন আছে টেবল ক্ৰিয়েট কৰা প্ৰথমটো হৈছে গ্ৰিড টু ইউজ কৰি প্লে সেকেন্ডটো হৈছে ইনসাৰ্ট টেবল অপচনটো ইউজ কৰি আৰু থাৰ্ডটো হৈছে ড্ৰ টেবল ইউজ কৰি সো আশা কৰো তোমালোকৰ আজি ভিডিওটো চাই ভাল লাগিলে যদি কিছুমান কনফিউজন থাকে বা ডাউট থাকে মোক কমেন্ট সেকশনত কমেন্ট কৰিবা মই ট্ৰাই কৰিম হেখিনি ক্লিয়াৰ কৰিব কাৰণে আকৌ লগ পাম এটা নতুন ভিডিও সৈতে see you in the next video thank you for watching